ছিকিমত আজি মোৰ তৃতীয়টো দিন আৰু এই তিনিদিনে মোৰ বহুত ভাল লাগিছে ইয়াত। আপোনালোকেও যদি কোনোবাই ফুৰা চকাত আপোনালোকৰ চখ আছে তেতিয়াহ'লে নিশ্চয় এবাৰ হ'লেও আপোনালোকে ছিকিমলৈ আহিব। ইমানেই ধুনীয়া জেগা, ইমানেই ধুনীয়া জেগা। মই মুখেৰে কৈ বা আপোনালোকক কেমেৰাটোত দেখুৱাই শেষ কৰিব নোৱাৰোঁ, ইমানেই ধুনীয়া জেগা। গতিকে মোৰ ফালৰ পৰা মই ক'ম, এবাৰ নিশ্চয় জীৱনত ছিকিম ফুৰিবলৈ আহক সকলোকে। আৰু এতিয়া যাবলৈ ওলাইছে নাথুলা, ওচৰলৈ যাবলৈ পুৰা ৰেডি। আৰু যাম এতিয়া, এতিয়া বাজিছে 7টা বাজিবলৈ হৈছে, 7:30 বজাত গাড়ী আছে আমাৰ ইয়াৰ পৰা, মানে হোটেলৰ পৰা তেওঁলোকে গাড়ী দিছে, গাড়ীৰ পৰা আমি যাম নাথুলা। যি ড্ৰেছ, ঠাণ্ডা লাগিব নেকি নাজানো, দুটা তলত পিন্ধিছোঁ, উলেন টপ পিন্ধিছোঁ, ইনাৰ পিন্ধিছোঁ, তাৰ ওপৰত আকৌ জেকেট পিন্ধিছোঁ, ডাবল পেণ্ট পিন্ধিছোঁ। এয়া তাৰপিছত কাইলৈ একেবাৰে ইয়াৰ পৰা আমি ওলাম, মানে এইখন এইখন হোটেলৰ পৰা চেক আউট কৰিম। ব'লক এতিয়া যাওঁ আমি। এইবিলাক সব শ্বেয়াৰ টেক্সি হয়, যাতে শ্বেয়াৰত সব যাব পাৰে, মানে অকলে লৈ নগ'লেও হয় আৰু শ্বেয়াৰত গ'লেও মানে যাব পাৰে। গোটেই ছিকিমখনত মোৰ এটা বস্তু বহুত মানে বেছি ভাল লাগিছে কি, গোটেইখন ইমান ইমান বেছি চাফা হয়, কেনেকৈ মেইনটেইন কৰিছে নাজানো কিন্তু ইমানেই বেছি চাফা, বহুত চাফা, সেইকাৰণে বহুত ভাল লাগিছে। আৰু ফুলগছবিলাক, যিবিলাক ফুলগছ মই এই অকণমানি অকণমানি দেখিছিলোঁ, সেইবিলাক ইমান ডাঙৰ ডাঙৰ দেখিছোঁ, গোটেই ফুলি ফুলি আছে, বহুত ধুনীয়া। এইপাহ ইমানেই ডাঙৰ, মোৰ চাগে হাতখনৰ আধাটো, ইমান ডাঙৰ নাৰ্জীফুল মই আজি দেখিছোঁ। চবেই আপ নেপালী হ, আপ নেপালী হ'ল, চবেই নেপালী বুলি কৈছে, প্ৰায় মানুহে মোক কৈছে নেপালী নেপালী বুলি, নেজানো কিহত নেপালীৰ নিচিনা দেখিছে, মানে লাগিবও পাৰে বাৰু কিন্তু নাজানো। চবেই খালি একেটা কথাকে কৈছে, হোটেলত হওক, গাড়ীত হওক, ক'ৰবাৰ জেগালৈ গ'লে লগ পালে মানুহে হওক, চবতে খালি নেপালী বুলিয়ে কৈছে। হয় এতিয়া আৰু মই ভাবিছোঁ হয় বুলিয়ে কৈ দিব। আমি লৈছোঁ শ্বেয়াৰ টেক্সি, শ্বেয়াৰ টেক্সি লওঁতে আমাৰ 3500 ভাড়া পৰিছে পাৰ পাৰ্চন, আৰু এনেই হ'লে মানে আপুনি প্ৰাইভেটকৈ ল'বলৈ গ'লে আপোনাৰ বহুত পৰি যাব, 37,000 মান পৰি যায়, আৰু ইয়াৰ নাথুলালৈ আছে 51 কিলোমিটাৰ। এইখিনিতে আমি ল'ব লাগিব পাছ, কাৰণ নাথুলালৈ পাছ নোহোৱাকৈ যাবলৈ নিদিয়ে। আপোনাৰ কিছুমান ডকুমেণ্টছ লাগে, যেনেকৈ আধাৰ কাৰ্ড হওক, পান কাৰ্ড হওক, তেনেকৈ বেংক পাছবুক হওক, তেনেকৈ কিছুমান ডকুমেণ্টছ লাগে, আৰু ইয়াতে সেইখিনি ছাবমিট কৰি পেলাই পাছ লৈ পেলাই যাব লাগে। এতিয়া মই আৰু এটা কথা কৈ দিওঁ, কোনোবাই যদি মোৰ নিচিনাকৈ ভিডিঅ' কৰিম বুলি আহে তেতিয়াহ'লে শ্বেয়াৰ টেক্সিত যাবলৈ হ'লে সোনকালে আহিব যিমান পাৰে, হোটেলৰ পৰা সময় দিয়াতকৈও সোনকালে আহিব, কাৰণ সোনকালে নাহিলে মানে ইয়াত ছিট পাবলৈ বহুত দিগদাৰ হয়, কাৰণ শ্বেয়াৰ টেক্সি চবেই আগত বহিবলৈ বিচাৰে, সেইকাৰণে সদায় আগত যাব লাগে যিমান পাৰে। এইখিনিতো আকৌ 10 টকা 10 টকা লৈছে পাৰ পাৰ্চন, আৰু আমাক দিব এতিয়া টিকেট, চবকে দিব। এয়া হৈছে আমাৰ টিকেট, আৰু এতিয়া যাওঁ ব'লক নাথুলা। Vibes in my mind, I can't get them out, no matter how hard I try. I need you when your heart next to mine, yeah, I'm all about keeping you and I. When you're here, you spark chemical reactions, your aura strikes like lightning. Got no words, I'm just drowning in attraction, only one way to describe it. Night on the-
চকুৰে মানে যি দেখিছোঁ সেইটো কেমেৰাত ইমান নাই অহা বা সিমানটো আপোনালোকে নাপাবও পাৰে, কিন্তু ইমানেই ধুনীয়া ৰ'দটো তাত কৰি আছে যে ইমান ধুনীয়াকৈ জুম উঠি আছে, বহুত ভাল লাগিছে। আৰু আপোনালোকক বেক কেমেৰা কৰি মই বজাৰ বহে। ইমান বেছি ঠাণ্ডা যে মই হাত মোজা এতিয়া নাই পিন্ধা, কিন্তু একদম মানে বহুত বিষাই গৈছে হাত। এবাৰ পাছফালৰ ভিউটো চাওক, মানে কিমান আমি ওপৰত আছো যে ডাৱৰো মানে আমাতকে তলত হৈ গৈছে, মানে ওপৰত আছো। আৰু এইবিলাকত একো কিনিব নোৱাৰি, বহুত দাম বেছি। এয়া চাহ চাহ খাওঁ, সোনকালে খাওঁ নহ'লে আকৌ ঠাণ্ডা হৈ যাব। Thank you.
মেগী আহি গ'ল, মেগীখিনি খাই লওঁ, তাৰপিছত আকৌ হৈ গ'ল মেগী খাই। আৰু পাঁচটকীয়া মেগী পেকেট খাইছোঁ 60 টকাত, খাব লাগিব, উপায় নাই। আৰু আমি য'ত খাবলৈ ৰখিছিলোঁ তাতে আমি জেকেটো পালোঁ 100 টকাত ভাড়াত। এই জেকেটটো মই লৈছোঁ কাৰণ ইমান বেছি ঠাণ্ডা যে ৰিস্ক ল'বলৈ মন নগ'ল, যে ঠাণ্ডা লাগিব নে কি। আৰু বাকীখিনি চাওক পিছৰটো ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।